কুশল বাহারুলে বিহু জুৰিছে। পেপাৰ মাতত আকলোৱা মৰ্জিন আৰু মন ৰঙালীক আদৰিবলৈ অসমীয়াৰ গা সাতখন আঠখন আকৌ আহিল বাপতি খাহুন বিহুদি ধুলে ডগৰে ৰাজ্যৰ চৌদিশে উখল মাখল পৰিৱেশ কঁকাল ভাঙি নাচিছে নাচনীয়ে বিহুৱা ডেকায়ো মুখতে মুকুৰা হাঁহি লৈ বজাইছে পেপা কাৰণ সন্মুখত বহাগ বিহু এই বিহুৱে আনিছে সমন্বয়ৰ বাৰ্তা ৰাজ্যৰ চৌদিশে এতিয়া বিহুৰ আখৰাত ব্যস্ত ডেকা গাভৰু উজনি নামনি এতিয়া সৰ্বত্ৰ ঢোল পেপাৰ মাত এয়া তেজপুৰ তেজপুৰৰ নপামত এনেদৰে ব্যস্ততা দেখা গ'ল বিহু আখৰাত তেজপুৰৰ পূৰ্বাঞ্চলৰ সংখ্যালঘু তথা গৰিষ্ঠ সংখ্যক ইছলাম ধৰ্মাৱলম্বী লোক থকা অঞ্চলটোত ৰঙালী ৰং পাঁচমাইলো নপাম শাখা সাহিত্য সভা ঐতিহ্য সুৰক্ষা সমিতি আৰু অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ অধীনত তেজপুৰৰ জ্যোতি ভাৰতীৰ উদ্যোগত দহদিনীয়াকৈ অনুষ্ঠিত বিহু কৰ্মশালাৰ সামৰণি সামৰণিৰ দিনটোত মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰিলে তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভাই খাতাম পুৰুষীয়া পৰম্পৰা ধৰি ৰখাৰ এই প্ৰয়াসক শলাগ লৈ নিজেও এফাকি বিহু জুৰিলে বিধায়কগৰাকী কথা তেজপুৰৰ বিভিন্ন অঞ্চলত বিহুৰ কৰ্মশালা ইতিমধ্যে অনুষ্ঠিত হৈ আছে আৰু তেজপুৰ সমষ্টিৰ অন্তৰ্গত এই নপাম গাঁওখন এই নপাম গাঁৱটো এই বিহুৰ কৰ্মশালা দহদিনীয়া কৰ্মশালাৰ আজি সামৰণি পৰিছে নপামত এই বিহুৰ কৰ্মশালা হোৱাৰ এটা তাৎপৰ্য এইকাৰণে আছে যে নপামত আমাৰ থলুৱা যিসকল জনগোষ্ঠী তেখেতসকলৰ লগতে বিভিন্ন জনগোষ্ঠীৰ মানুহে ইয়াত বসবাস কৰে নেপালী আদিবাসী আমাৰ সংখ্যালঘু যাক বুলি কোৱা হয় ধৰ্মীয় সংখ্যালঘু বিভিন্ন জনগোষ্ঠীৰ মানুহ ইয়াত বসবাস কৰে আৰু আজি এই নপামত অনুষ্ঠিত হোৱা দহদিনীয়া বিহু কৰ্মশালাৰ সামৰণি অনুষ্ঠানত দেখা গ'ল যে বিভিন্ন ভাষা ভাষী বিভিন্ন ধৰ্মাৱলম্বীৰ এই কণ কণ ল'ৰা ছোৱালীয়ে যি বিহু নৃত্য প্ৰদৰ্শন কৰিলে এই বিহু নৃত্য প্ৰদৰ্শনে অতি মানুহখিনিক আমাক আপ্লুত কৰি তুলিছে সামৰণি অনুষ্ঠানত বিধায়ক পৃথ্বীৰাজ ৰাভাৰ লগতে অসম সাহিত্য সভাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য চিৰাজ খান নপাম পঞ্চায়তৰ সভানেত্ৰী মৰ্জিনা বেগম মাজগাঁও পঞ্চায়তৰ সভানেত্ৰী সীমাৰেখা বৰুৱা অৱসৰপ্ৰাপ্ত শিক্ষক ৰিয়াজুদ্দিন আকন্দকে ধৰি বহু গণ্যমান্য ব্যক্তি উপস্থিত থাকে খুব ভাল আমাৰ অনুভৱ খুব ভাল বৰদিনীয়া বকীখনত আমি যি কণ কণ ভাইটি ভণ্টিসকলক লগ পালোঁ তেওঁলোকে বৰ আগ্ৰহেৰে ইয়ালৈ আহিলে আৰু যি কম সময়ৰ ভিতৰত তেওঁলোকে আয়ত্ত কৰিব পাৰিলে সঁচাকৈয়ে প্ৰশংসনীয় আৰু বিহুৰ তেওঁলোকে যি আগত জনা নাছিলে তাক এবাৰ হ'লেও তেওঁলোকে অনুভৱ কৰিছে জাতীয় উৎসৱ বুলি তেওঁলোকে এপাক নাচিবৰ কাৰণে খুব আগ্ৰহে আগবাঢ়ি আহিছে এয়া আমাৰ জাতিটোৰ বাবে এক শুভ লক্ষণ এনেকৈ আহিছে ৰঙালী অসমীয়াক একত্ৰিত কৰা ৰঙালী সাতাম পুৰুষীয়া সমন্বয়ৰ চানেকি ৰঙালী উখল মাখলোজনী নামনিটো ঢোলৰ গুমগুমনি কাৰণ আকৌ আহিছে বাপতি খাহুন বিহুতি তেজপুৰৰ পৰা ছাইদুল ইছলাম খাটাং খবৰ